নমস্কাৰ স্বাগতম জনাইছো অসমীয়া ইউটিউব চেনেলটোলৈ আজি মই এই ভিডিঅ'টিত আপোনালোকক জনাম ময়ুৰ প্ৰায় গুৰুত্বপূৰ্ণ উপায়ৰ বিষয়ে ময়ুৰ প্ৰিয়ে কৰিবলগীয়া এনেকুৱা কিছুমান গুৰুত্বপূৰ্ণ উপায় আছে যিবোৰ কৰি আপুনি আপোনাৰ জীৱনৰ বহুতখিনি সলনি কৰিব পাৰে ঘৰ সংসাৰ ধন সম্পদ মান সন্মান সকলো দিশতে আপুনি আপোনাৰ কৰ্মৰ সফলতা আনিব পাৰে ভিডিঅ'টি মনোযোগেৰে চাব সম্পূৰ্ণকৈ চাব যদি চেনেলটি নতুন তেতিয়া কাষত থকা টিপি থব তেতিয়া কি হব এনেকুৱা নটিফিকেশ্যন পাব আৰু চাই লগে লগে আপুনি ইয়াৰ উপায়বোৰ কৰিব পাৰিব কেতিয়াবা কি হয় বাৰ হিচাপেও মই কিছুমান উপায় দিওঁ এই ধৰক শনিবাৰ মংগলবাৰ গতিকে শনিবাৰৰ দিনা দিয়া ভিডিঅ'টো যদি শনিবাৰৰ দিনা চাই আপুনি সেই উপায় কৰিব পাৰে তেতিয়াহ'লে আপুনি যথেষ্ট লাভান্বিত হব পাৰিব কিন্তু ইয়াৰ কাৰণে টিকি থবই লাগিব তেতিয়াহে আপুনি নটিফিকেশ্যন পাব এতিয়া আহক আমি ভিডিঅ'টোৰ মাজলৈ যাওঁ ভিডিঅ'টো চোৱাৰ আগতে আৰু এটা কথা কওঁ কমেণ্টত জয় শ্ৰীকৃষ্ণ নিশ্চয় লিখিব কাৰণ প্ৰভু ভগৱন্তৰ কৃপাৰ অবিহনে আমি যিমানেই কৰ্ম নকৰো কিয় তাত আমি সফলতা আনিব নোৱাৰো ভগৱন্তৰ কৃপাত অকণমান কামতো কেতিয়াবা বহুত বেছি সফলতা অৰ্জন কৰিব পাৰো ময়ূৰ ময়ুৰ ময়ুৰ এই ধুনীয়া চৰাইটোৰ ইমান ধুনীয়া নাম দেখাত যিমানেই ধুনীয়া ইয়াৰ পাখিৰ উপকাৰো সমানেই ধুনীয়া আমাৰ দেৱ দেৱীসকলেও ইয়াক বৰ ভাল পায় মা সৰস্বতী শ্ৰীকৃষ্ণ মাতৃ লক্ষ্মী ইন্দ্ৰদেৱ কাৰ্তিক শ্ৰীগণেশ সকলোৱে কোনোবা নহয় কোনোবা ৰূপত ময়ুৰ পক্ষী ভাল পায় প্ৰাচীন কালত এই ময়ুৰ পক্ষীৰ পৰাই তৈয়াৰ কৰা কলম ব্যৱহাৰ কৰি মহ্ষিয়ে মহান গ্ৰন্থ ৰচনা কৰিছিল ময়ূৰৰ সন্দৰ্ভত বিশ্বাস কৰা হয় যে এই চৰাইয়ে যিকোনো ঠাইত কু শক্তি আৰু প্ৰতিকূল বস্তুৰ প্ৰভাৱৰ পৰা ৰক্ষা কৰে এই কাৰণেই বেছিভাগ মানুহেই নিজৰ ঘৰত ময়ূৰৰ ধুনীয়া পাখি স্থাপন কৰে ময়ুৰৰ পাখিৰ যিকোনো গুৰুত্ব ভাৰতৰ জনসাধাৰণৰ বাবে আছে সেয়া আন কোনো দেশৰ জনসাধাৰণৰ বাবে প্ৰায়ে নাই ইয়াত বিশ্বাস কৰা হয় যে ঋণাত্মক শক্তি আঁতৰোৱাত ময়ুৰ আটাইতকৈ ফলপ্ৰসূ কিন্তু ইয়াৰে মাজৰে কিছু কিছু লোকে ইয়াক অশুভ বুলি গণ্য কৰিছিল বিশ শতিকাৰ শেষৰ ফালে পশ্চিমীয়া দেশত মানুহে ময়ুৰৰ পাখিক দুৰ্ভাগ্যৰ চিন বুলি গণ্য কৰিছিল কিন্তু ময়ূৰ পাখিৰ কিছুমান শুভতা আৰু কিছুমান পজিটিভিটি অনুভৱ কৰাৰ পাছৰ পৰা ইয়াক শুভ প্ৰতীক হিচাপে তেওঁলোকলৈ তেওঁলোকেও গ্ৰহণ কৰিবলৈ আৰম্ভ কৰে গ্ৰীক পৌৰাণিক কাহিনী অনুসৰি ময়ুৰক হেৰাৰ লগত জড়িত বিশ্বাস অনুসৰি হেৰাই এশ চকু থকা আৰ্গাছৰ জৰিয়তে ময়ুৰ সৃষ্টি কৰিছিল সেইকাৰণেই গ্ৰীকসকলে ময়ুৰৰ পাক্ষিক স্বৰ্গ আৰু তৰাৰ দৃষ্টিৰ লগত জড়িত কৰে বা তেনেধৰণেই তেওঁলোকে মানে হিন্দু ধৰ্মত ময়ূৰক ধনৰ দেৱী লক্ষ্মী আৰু বিদ্যাৰ দেৱী সৰস্বতীৰ লগত জড়িত কৰা হয় লক্ষ্মীক সৌভাগ্য সমৃদ্ধি ধন সম্পত্তি আৰু সমৃদ্ধিৰ বাবে পূজা কৰা হয় লক্ষ্মীৰ এই বৈশিষ্ট্যসমূহ লাভ কৰিবলৈ লক্ষ্মীৰ যিখিনি আহ ধন সমৃদ্ধ সৌভাগ্য সম্পত্তি আদি লাভ কৰিবলৈ আমি ময়ুৰৰ পাখি ব্যৱহাৰ কৰো ঘৰত বাঁহীৰ লগত ময়ুৰৰ পাখি ৰাখিলে সম্পৰ্কত থকা প্ৰেম বিলুপ্ত হয় সেয়েহে ময়ুৰ আৰু বাঁহী একেলগে ৰাখিব নালাগে পাৰিলে বেলেগে বেলেগে ৰাখিব লাগে বৌদ্ধ ধৰ্মৰ মতে ময়ূৰে নিজৰ সকলো পাখি মেলি দিয়ে সেয়ে ইয়াৰ পাখিবোৰক চিন্তা আৰু বিশ্বাসত মুকলি মনেৰে চিন্তা কৰিব পৰা এটা শক্তি বুলি গণ্য কৰা হয় খ্ৰীষ্টান ধৰ্মত ময়ুৰৰ পাখি অমৰত্ব পুনৰ আদিৰ ক্ষেত্ৰত জড়িত কৰে ইছলাম ধৰ্মত ময়ুৰৰ পক্ষীক ধুনীয়া পাখিবোৰ স্বৰ্গৰ দুৱাৰৰ বাহিৰত থকা বিস্ময়কৈ ৰজা বাগিচাখনৰ প্ৰতীক হিচাপে তেওঁলোকে গণ্য কৰে লগতে এই কথা বিশ্বাস কৰে যে ঘৰত ময়ুৰৰ পাখি থাকিলে পোক পৰুৱা ঘৰত সোমাব নোৱাৰে সেইকাৰণে ময়ুৰৰ বিশেকৈ ময়ুৰৰ প্ৰকৃত পক্ষী পাখি হব লাগিব কিয়নো আজিকালি বজাৰত বিভিন্ন ধৰণেৰে ঘৰতে বনোৱা কছমেটিকৰ পাখি দেখিবলৈ পোৱা যায় যাক নেকি আপুনি প্ৰথম দৃষ্টিত কেতিয়াও ধৰিবই নোৱাৰে এয়া আচল পাখি নে নকলি পাখি সেইকাৰণে আচল পাখি ঘৰত যদি আপুনি ৰাখিব পাৰে তেতিয়া হলে আপোনাৰ ঘৰখনলৈ গ্ৰহৰ ক্ষেত্ৰৰ পৰা আমি হাত সাৰিবলৈ এই ময়ুৰৰ পাখি ব্যৱহাৰ কৰিব পাৰো পাখিৰ ইমান কিছুমান শক্তি আছে যি নেকি ময়ুৰৰ পাখিয়ে প্ৰতিটো গ্ৰহৰ অশুভতা আঁতৰাই পেলায় হিন্দু ধৰ্মত ময়ুৰৰ পাখিৰ বিশেষ তাৎপৰ্য আছে সকলো দেৱ দেৱী আৰু সকলো নটা গ্ৰহ ময়ুৰ পক্ষীৰ বাস কৰে কিয় এনেকুৱা হয় আমাৰ ধৰ্মীয় গ্ৰন্থত ইয়াৰে সৈতে জড়িত এটা কাহিনী আছে ভগৱান শিৱই মাতৃ পাৰ্বতীক পক্ষী শাস্ত্ৰত উল্লেখ কৰা ময়ুৰৰ গুৰুত্বৰ কথা কৈছে প্ৰাচীন কালত সন্ধ্যা নামৰ এজন অসুৰ আছিল তেওঁ আছিল অতিশয় শক্তিশালী আৰু তপস্বী অসুৰ গুৰু শুক্ৰাচাৰ্যৰ বাবেই সন্ধ্যা দেৱতাৰ শত্ৰু হৈ পৰিছিল সন্ধ্যা অসুৰে কঠোৰ তপস্যা কৰি ভগৱান শিৱ আৰু ব্ৰহ্মাক সন্তুষ্ট কৰিছিল যেতিয়া ভগৱান ব্ৰহ্মা আৰু ভগৱান শিৱ সন্তুষ্ট হৈছিল তেতিয়া সেই অসুৰে বৰদান হিচাপে বহুত শক্তি লাভ কৰিছিল তাইৰ শক্তিৰ বাবেই বৰ শক্তিশালী হৈ পৰিছিল শক্তিশালী সন্ধ্যাই ভগৱান বিষ্ণুৰ ভক্তসকলক হাৰাশাস্তি কৰিবলৈ ধৰিলে অসুৰে স্বৰ্গ দখল কৰি দেৱতাসকলক বন্দী কৰি লৈছিল যেতিয়া দেৱতাসকলে কোনো কাৰণতে সন্ধ্যাক জয় কৰিব নোৱাৰিলে তেতিয়া তেওঁলোকে পৰিকল্পনা কৰিবলৈ ধৰিলে পৰিকল্পনা অনুসৰি সকলো দেৱতা আৰু সকলো নত আগ্ৰহ ময়ুৰৰ পাখিত সোমাই আছিল এতিয়া সেই ময়ূৰটো বৰ শক্তিশালী হৈ পৰিছিল ময়ূৰটোৱে বিশাল ৰূপ ধাৰণ কৰি সন্ধ্যা অসুৰক হত্যা কৰিলে তেতিয়াৰ পৰাই ময়ূৰকো শ্ৰদ্ধা আৰু পবিত্ৰ বুলি গণ্য কৰিবলৈ আৰম্ভ কৰে ময়ুৰৰ পাখিৰ বিশেষ গুৰুত্ব জ্যোতিষ শাস্ত্ৰটো উল্লেখ কৰা হৈছে ময়ুৰৰ পাখি সঠিকভাৱে স্থাপন কৰিলে যে ময়ুৰ পাখিৰ দ্বাৰা আমি ইয়াৰ পৰা যিকোনো পাৰো যদি ঘৰৰ দুৱাৰখন বাস্তুৰ বিপৰীতে থাকে তেন্তে দুৱাৰত তিনিটা ময়ুৰৰ পাখি লগাই দিব লাগে তেতিয়া সেই যে বিপৰীত দিশে থকা বাস্তুৰ বিপৰীত দিশে থকা ঘৰৰ দুৱাৰ মুখখনলৈ পবিত্ৰতা আহে নিগেটিভিটি দূৰ হৈ পজিটিভিটি আহে যি বাস্তু দুখ থাকে সেয়াও নাইকিয়া হয় কেনেবাকৈ ঘৰৰ যিকোনো সদস্যৰ গাত যদি শনিদোষ লাগিছে বুলি আপুনি অনুভৱ কৰে তেতিয়াহ'লে শনিবাৰৰ দিনা ময়ুৰ পাখিৰে যদি এই উপায় কৰে তেতিয়াহ'লে শনি দুখৰ পৰা হাত সাৰি থাকিব পাৰি ইয়াৰ কাৰণে শনিবাৰে তিনিটা ময়ুৰৰ পাখি লব দেউকাৰ তলত সূতা এটা কলা সূতা এডাল বান্ধিব এখন প্লেটত সেই যিখিনি পাখি ৰাখিব তাৰ পাছত গংগাজল ছটিয়াই একৈশ বাৰ এই মন্ত্ৰ জপ কৰিব চনেচৰাই নম জাগ্ৰই স্থপাই চাহা চনেচৰাই নম জাগ্ৰই স্থপাই চাহা চনেচৰাই নম জাগ্ৰই স্থপাই চাহা এই মন্ত্ৰ আপুনি একৈশ বাৰ মাতি আপুনি কি কৰিব শনিবাৰে তেলসহ তিনিটা মাটিৰ চাকি জ্বলাই লব কিন্তু এই মন্ত্ৰ জপ কৰাৰ আগতে প্লেট এখনত তিনটা পাখি ললে তাতে কলা সূতা বান্ধিলে তিনিটা মাটিৰ চাকিৰ তেলৰ বন্তি জ্বলাব তাৰ পাছত প্ৰসাদ হিচাপে আপুনি গোলাপ জামু গোলাপ জামু দিব পাৰে বা প্ৰসাদো দিব পাৰে আপুনি যে প্ৰসাদ দিব দিম বুলি ভাবে প্ৰসাদ হিচাপে কিবা নহয় কিবা মিঠা বস্তু আগবঢ়াব কেনেকৈ যদি আপুনি কৰে শনিবাৰৰ দিনা দুই তিনটা মান শনিবাৰ কৰিব পাৰিলে আৰু ভাল কিন্তু এটা শনিবাৰো যদি আপুনি বিশ্বাসেৰে কৰে তেতিয়াহলে সেই শনিবাৰটোতে আপুনি শনি দোষৰ পৰা হাত সাৰিব পাৰিব কেতিয়াবা আমাৰ জীৱনত চন্দ্ৰদোষ লাগে বুলিও কয় কিছুমান জ্যোতিষাস্ত্ৰত যদি আপুনি মংগল পাতি চোৱাবলৈ যায় জ্যোতিষীৰ ওচৰত তেতিয়াহলে তেওঁলোকে চন্দ্ৰদোষৰ কথা কয় চন্দ্ৰদোষ লাগিলে কি হয় আমাৰ জীৱনলৈ বহুত খিনি অন্ধকাৰ নামি আহে আমি কৰা বহুতখিনি কিছুমান কামত আমি অসফলতা পাওঁ এই শনিৰ চন্দ্ৰ দুখৰ পৰা আপুনি হাত সাৰিবলৈ কি কৰিব সোমবাৰে আঠটা ময়ুৰৰ পাখি লব দেউকাৰ বগা ৰঙৰ সূতা বান্ধিব আঠডালতে আঠডাল সূতা বান্ধিব লগতে এখন প্লেটত আপুনি চুফাৰী ৰাখিব চুফাৰি আঠটা ৰাখিব তাৰ পাছত আপুনি কি কৰিব আন এখন প্লেটত বৰফিৰ প্ৰসাদ আগবঢ়াওক প্ৰসাদ হিচাপে বৰফি দিব তাৰপিছত ধুনীয়াকৈ

তিনিটা পাখি আপুনি দুৱাৰ মুখত আঁৰি ৰাখক য'ত আপুনি বাস্তুদোষত যিকোনো ঘৰৰ যিকোনো দিশ যদি আপুনি বাস্তুশাস্ত্ৰ দুখ লাগি আছে তেনেকুৱা ঠাইত ময়ুৰ পাখি ৰাখি দিয়ক সেই পাখিবিলাক তেতিয়া আপুনি চাব সেই বাস্তুদোষৰ পৰাও হাত সাৰিব গ্ৰহৰ দুখৰ পৰাও হাত সাৰিব আৰু বহুতো উপায় আছে ময়ুৰ পাখিৰ দ্বাৰা কৰা লাহে লাহে মই ভিডিঅ' বনাই আপোনালোকলৈ দি থাকিম ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব পুনৰ লগ পাম আন এটা গুৰুত্বপূৰ্ণ ভিডিঅ'ৰ যোগেদি আজিলৈ আহো নমস্কাৰ